ক্ষুব্ধ পানাক্রান্ত বিব্রত জনপ্রতিনিধি দিশপুরত এসি রুমত বহি তেখে থাকলে থাকি গিলা আছে আজি তেখে ভোট কবার দিনার বেলায় কোন দিনে আই পাইছে আজি তেখে আসি এই দৃশ্য তারি প্রমাণ সাউক কেনেদরে হাজুত বানাক্রান্তর খুবর সম্মুখীন হবলগে হয়েছে এইগরাকী গুয়াহাটির সাংসদ কুইনোজা আমি কুকাল পানি ফকবকাইছিল তেখে তোলক আমি ভোট দিছিল হে ভোটর মূল্যা হে নেকি আমার দেওবারে বান পরিস্থিতির বুজ লবলৈ হাজুর চৌমুখালৈ গৈছিল মুখ্যমন্ত্রী হিমন্ত বিশ্ব শর্মা মুখ্যমন্ত্রী যোৱাৰ প্ৰাক্ষণত মঙ্গলদৈৰ সাংসদ দিলীপ শইকীয়া গুৱাহাটীৰ সাংসদ কুইনোজাকে ধৰি বহু নেতাৰ ভিৰ হৈছিল হাজুৰ চৌমুখাত সেই সময়তে সাংসদ কুইনোজা সন্মুখীন হয় বানাক্রান্তৰ খবৰ আজি মুখ্যমন্ত্রী আহিব বাবে সকলো ধপলি আহিছে হঠাৎ মুখ্যমন্ত্রীৰ আগমনৰ প্ৰাক্ষণত চৌমুখাত কুইনোজাক দেখা পাই এইদৰেই গৰজি উঠিল এজন যুৱক আনকি এনে জনপ্ৰতিনিধি থাকি কোনো লাভ নাই বুলিও খুব উজাৰিলে যুৱকজনে হঠাৎ যুৱকজনৰ এনে ৰুদ্ৰমূৰ্তি দেখি একাংশই তেওঁক বুজনি দিয়াৰ চেষ্টা চলালে কিন্তু বানত কপকাই থকা যুৱকজনক বুজাবলৈ গৈ যেন জলাজুইত ক্ষিয়হে ঢালিলে ক্ষোভেৰে যুৱকজনৰ প্ৰশ্ন আমাৰ ভোটৰ মূল্য এয়াই নেকি কেমেৰাৰ সন্মুখতে এনে পৰিস্থিতিৰ সন্মুখীন হৈ বাৰুকৈয়ে বিব্ৰত হৈ পৰে সাংসদ কুইনোজা তেওঁ যে পূৰ্বে বানৰ খবৰ লবলৈ চৌমুখালৈ গৈছিল সেয়া প্ৰমাণৰ চেষ্টা কৰে বাৰে বাৰে অৱশ্যে সেই সময়তে ক্ষুণ্ণ যুৱকজনক বুজনি দি সাংসদ দিলীপ শইকীয়াই এক প্ৰকাৰ ৰক্ষা কৰে কুইনোজাক এতেই না চিঞৰিলে কিবা লাভ হ'ব আমাৰ মুখ্যমন্ত্ৰী আমাৰ অভিভাৱক যিহেতু আহি আছে ঘৰ অনা তই কথাটো শুন না তই তই শুন অভিভাৱক মুখ্যমন্ত্ৰী আহি আছেতো মুখ্যমন্ত্ৰী অহাৰ পিছত আৰু আমাৰ আৰু ক'ব লগা কথা নিশ্চয় কৰে চাব শেহতীয়া বানত বৰলিয়াৰ মথাউৰি ছিগাৰ ফলত ভয়াৱহ পৰিস্থিতিৰ সৃষ্টি হয় চৌমুখাত কিন্তু ৰাইজৰ অভিযোগ এনে দুৰ্যোগৰ সময়ত মাত এষাৰ দিবলৈ যোৱা নাছিল জনপ্ৰতিনিধি যাৰ পৰিণতিত বন্যাৰ্তৰ ক্ষোভৰ সন্মুখীন হ'বলগীয়া হ'ল সাংসদ কুইনোজা হাজোৰ পৰা মৃদুল প্ৰীতম ডেকাৰ সহযোগত ব্যুৰ' ৰিপৰ্ট DY365